Hello friends, welcome to my YouTube channel. Food lovers la hokoloke swagatam janalu. Aji banam Nankhatai biscuitor recipe eti loi ahisu. Asha koru apnaloke video tu সম্পূৰ্ণলৈকে চাব। আৰু যি সকলে মোৰ ভিডিওটো আজি প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব। আহক ভিডিওটো আমি আৰম্ভ কৰো। নানখাটাই বনাবলৈ আমাৰ প্ৰয়োজন হ'ব ময়দা, চেনি, ৰিফাইন তেল আৰু কিশমিশ। চেনিখিনি গুৰি কৰি ল'ব মিক্সিত, পাউডাৰ চেনি ল'ব লাগে। এতিয়া ময়দাখিনি ভালদৰে চালনীৰ সহায়ত চালি ল'ম আমি। ময়দাখিনি লোৱাৰ পিছত আমি পিছি লোৱা চেনিখিনি অলপ অলপকৈ যোগ কৰি যাম। তাৰ সৈতে ৰিফাইনখিনিও ল'ব লাগিব। ৰিফাইনখিনি এবাৰতে দি নিদিব, অলপ অলপকৈ মিহলাব। যিদৰে আমি ৰুটি বনাবলৈ বা পৰঠা বনাবলৈ আটা আমি ডো তৈয়াৰ কৰি লওঁ মুঠি, ঠিক সেইদৰে কৰিব লাগে। কিন্তু আমি ইমান বেছি মুঠিব নালাগে, বস্তুখিনি ভালদৰে মিহলি কৰি ল'লেই হ'ল। যদি প্ৰয়োজন হয় পানী অলপ মিলাই ল'ব, কিন্তু বহুত বেছি পৰিমাণে নহয়, অকণমান মিলাব পাৰে পানী যদি প্ৰয়োজন হয়। দেখিছে এনেকুৱা ডোটো হ'ব লাগিব। ঠিক এইখিনি অৱস্থালৈকে আমি কৰিব লাগে, খুব বেছি মাৰিব নালাগে। এতিয়া আমি বিস্কুটখিনি থাল এখনত লৈ ল'ম। থালটোত প্ৰথমতে আমি তেল সানি ল'ব লাগিব। তেল সানি তাৰ ওপৰত বাটাৰ পেপাৰ থাকিলে বাটাৰ পেপাৰ ল'ব। মোৰ ওচৰত নাছিলে বাবে মই পেপাৰ লৈ লৈছোঁ। পেপাৰটোৰ ওপৰতো অলপ অলপকৈ তেল সানি ল'ব। বিস্কুটখিনি পিছত এৰুৱাবলৈ নহ'লে অসুবিধা হ'ব পাৰে। এতিয়া আমি এটা এটাকৈ হাতত লৈ যিদৰে আমি লাড়ু বনাওঁ ঠিক সেইদৰে গোল কৰি তাৰপিছত চেপেটা কৰি ল'ম। ভিডিঅ'টোত দেখুৱাৰ দৰে কৰি ল'ব। প্ৰথমে অলপমান গোল কৰিব, তাৰপিছত এনেকুৱা হাতেৰে অলপমান চেপেটা কৰি ল'ব আৰু মাজত অকণমান এটা গাঁত কৰিব। তাতে আমি কিশমিশ এটাকৈ দি যাম। দেখিবলৈ ভাল লাগিব আৰু খাবলৈও ভাল লাগিব। ঠিক সেইদৰে বাকীখিনিও আমি বনাই ল'লোঁ। দেখিছে দেখিবলৈ ইমান ধুনীয়া হৈছে। আপোনালোকে নিশ্চয় ঘৰত এবাৰ চেষ্টা কৰি চাব। চাহৰ লগত পৰিৱেশন কৰিবলৈ ভাল। বিস্কুট কিনাতকৈ ঘৰতে যদি বনাই ল'ব পাৰে, খুব কম সময়ৰ ভিতৰতে হৈ যায়। এতিয়া মই এটিকৈ বিস্কুট লৈ তেল সনা সেই থালখনতে মই বিস্কুটখিনি দি লৈছোঁ বেক কৰিবলৈ। আৰু মন কৰিব যাতে বিস্কুটখিনি এটাৰ লগত আন এটা লাগি নাযায়, কাৰণ বিস্কুটখিনি যেতিয়া বেক হ'ব তেতিয়া অলপমান চাইজত ডাঙৰ হ'ব, ফুলি উঠিব। অলপমান ফুলি উঠিলে এটাৰ লগত আন এটা লাগি বিস্কুটটো বেয়া হৈ যাব পাৰে। সেইবাবে অলপমান আঁতৰত ৰাখিব। আৰু মই গেছত কেৰাহী এটা বহুৱাই লৈছিলোঁ আগতেই। কেৰাহীটো আগৰ পৰাই মই গৰম কৰি ৰাখিছোঁ। তাৰপিছত সাৱধানে মই সেই বিস্কুট দিয়া থালখন দি লৈছোঁ ওপৰত। এতিয়া আপুনি 20 মিনিটমান সময় ল' ফ্লেমতে বেক কৰিব। ফ্লেমটো হাই কৰি নিদিব, হাই কৰিলে বিস্কুটটো জ্বলি যাব পাৰে।
এতিয়া এনেকৈ ঢাকি ৰাখিব। বিস্কুটখিনি একেবাৰে থৈ বেলেগ কামত লাগি নাযাব, চাই থাকিব মাজে সময়ে বিস্কুটখিনি কেনেকুৱা হৈছে। দেখিছে বিস্কুটখিনিৰ কালাৰটো অলপমান বেলেগ আহিছে, এতিয়া অলপমান বগা হৈছে, মানে প্ৰায় বিস্কুটখিনি হৌ হৈছে। আৰু অকণমান সময় লাগিব বেক হ'বলৈ। ভিডিঅ'টো চাই কেনে পালে জনাব। ভিডিঅ'টো সম্পূৰ্ণলৈকে চোৱাৰ বাবে ধন্যবাদ।